could be. Namaskar, good afternoon. আমি লাইভ হৈছো ডিব্ৰুগড় পৰা আমাৰ ডিব্ৰুগড় দোকানখন হৈছে মিলান নগৰ অসমি সংঘৰ অপজিটত আছে এজোৰা খুব ধুনীয়া ডাইটছ হয় খুব ধুনীয়া ব্লু কালাৰ আৰু ইয়েলো দি এনেকে ফুল কৰা আছে ধুনিয়াকে এজোৰা দাম হ'ব 6800 হ'ব 6800 আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া এজোৰা কাপোৰ 6800 টকাতে ল'ব পাৰিব ধুনিয়াকে সেলাই কৰি থোৱা আছে কাপোৰজোৰা এইটো ব্লাউজ পিচটো খুব ধুনীয়া ব্লেক আৰু ধুনীয়াকৈ পাৰিকেইটা হাই বা মিচিং যোৰা দেখাবচোন মিচিং যোৰা লৈছোঁ নেকি আজি এইখন ছিংগুল চাদৰ খুব ধুনীয়া এইখন চাদৰ পিয়ৰ নুনি এইখন চাদৰ 1800 টকাতে ল'ব পাৰিব আৰু এখন আমি ছিংগুল পিয়ৰ নুনি চাদৰ দেখাইছোঁ এইখন একেই হয় 1800 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এযোৰা ডাইট পিয়'ৰ টচ দেখাইছোঁ এযোৰা খুব ধুনীয়া এনেকৈ হোৱাইট গুণাই দি কাম কৰা আছে এযোৰা ল'ব পাৰিব 10500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা 10500 ল'ব পাৰিব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে গুড ইভিনিং বা চিলাই কৰি থোৱা আছে 10500 ল'ব পাৰিব আৰু এখন আমি ছিংগুল পাজক চাদৰ দেখাইছোঁ এইখনো খুব ধুনীয়া এইখন চাদৰ ল'ব পাৰিব 1650 টকাত ল'ব পাৰিব আপোনালোকে কিন্তু ৰেডি কৰি দিয়া নহ'ব 1650 টকাত ল'ব পাৰিব আৰু এযোৰ আমি পিয়ৰ নুনি কাপোৰ দেখাইছোঁ কণ্টাছত মেখেলা ব্লাউজটো টচ নুনি হ'ব চাদৰখন নুনি হ'ব খুব ধুনীয়া এযোৰা কাপোৰ 5400 টকাত ল'ব পাৰিব 5400 টকাত আপোনালোকে ল'ব পাৰিব আৰু এযোৰ আমি পিয়ৰ নুনি দেখাইছোঁ এযোৰা খুব ধুনীয়া হোৱাইটত হোৱাইটত এনেকৈ ব্লু কালাৰ দি ফুল কৰা আছে এযোৰা ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব 4700 টকাত ল'ব পাৰিব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে গুড ইভিনিং 4700 টকাত আপোনালোকে ল'ব পাৰিব আৰু এখন আমি হোৱাইট টচৰ ছিংগুল টচৰ চাদৰ দেখাইছোঁ খুব ধুনীয়া এইখন চাদৰ ল'ব পাৰিব 3200 টকাত আপোনালোকে ল'ব পাৰিব স্কাই ব্লু কটন মিচিং গেৰযোৰ আছেনে নাই নহ'ব নহয় বা এইখন ছিংগুল চাদৰ হয় টচৰ খুব ধুনীয়া এইখন চাদৰ ল'ব পাৰিব 2500 টকাত আপোনালোকে ল'ব পাৰিব আৰু এখন দেখাইছোঁ এইখনো খুব ধুনীয়া এইখনো ল'ব পাৰিব 2900 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ আমি পিয়ৰ নুনি কাপোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া এনেকৈ মাল্টি কালাৰতে কাম কৰা আছে এযোৰা ল'ব পাৰিব 4700 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা 4700 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰ আমি নুনি দেখাইছোঁ ডাই নুনি খুব ধুনীয়া এনেকৈ হৰিণা ডিজাইনতে কাম কৰা আছে এযোৰা ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 4500 ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ পিয়'ৰ টচৰ কাপোৰ দেখাইছোঁ এযোৰো খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব অকল পিংকতে এনেকৈ কাম কৰা আছে 7300 ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আমাৰ কাপোৰ কিবা ভাল লাগিলে আমালৈ ভিডিঅ' কল কৰি চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় খুব ধুনীয়া এযোৰ পিয়'ৰ টচৰ কাপোৰ আৰু ধুনীয়াকৈ চিলাই কৰি থোৱা আছে আৰু এযোৰা ডাইটছ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 6800 ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে সূতা গুণাই দি ধুনীয়াকৈ কাম কৰা আছে 6800 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ চিলাই কৰি থোৱা আছে আৰু এযোৰ আমি ডাইটছে দেখাইছোঁ লাইট অৰেঞ্জ কালাৰ আৰু ধুনীয়াকৈ ৰেড আৰু হোৱাইটে দি এনেকৈ বচা হৈছে এযোৰা ল'ব পাৰিব 6800 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে 6800 ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয় আৰু এযোৰ আমি ডাইনুনি দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 4700 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া আৰু এযোৰ আমি ডাইটছ দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ পিচ কালাৰ আৰু ধুনীয়াকৈ অৰেঞ্জ আৰু হোৱাইটতে কাম কৰা আছে 6800 টকাত আপোনালোকে ল'ব পাৰিব
খুব সুন্দরকে সেলাই কৰি থোৱা আছে কাপোৰ আৰু সিম্পল যদি খুব ধুনিয়া লাগিছে উজ্জ্বল লাগিছে বুটা গিতা ধুনিয়াকে বসা হৈছে 6800 টকাত আপোনালোকে লব পাৰিব আৰু এজো আমি ডাইটছে দেখাইছি এজো খুব ধুনিয়া হয় এজো কাপোৰ লব পাৰিব 6800 টকাত আপোনালোকে লব পাৰিব 6800 লব পাৰিব খুব ধুনিয়াকে সেলাই কৰি থোৱা আছে কাপোৰ 6800 টকাত আপোনালোকে লব পাৰিব আৰু এজো আমি ডাইটছৰ পাজকত দেখাইছো এজোৰ খুব ধুনিয়া হয় এজোৰ কাপোৰ লব পাৰিব 7300 টকাত আপোনালোকে লব পাৰিব খুব ধুনিয়াকে সেলাই কৰি থোৱা আছে আৰু পাজকত লব বুলি ক'লে এজোৰ ডাইটছৰ লব পাৰিব খুব ধুনিয়া হয় এজোৰ কাপোৰ কটন কেঁচা পাট মিচিং ডিজাইনৰ হ'ব নেকি কটন কেঁচা পাটৰ মিচিং ডিজাইনত আছে নাই জানো চাব লাগিব যদি আছে আমি দেখাই দিম বাৰু এজোৰা এৰি কটন নেকি এৰি পদ্মিনী হয় খুব ধুনীয়া এজোৰা কাপোৰ ল'ব পাৰিব 5600 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ বচা হৈছে আৰু বৰ্ডাৰটো ধুনীয়াকৈ এনেকৈ বৈ লৈ গৈছে ইয়াৰ পতি নহ'ব তথাপিও খুব ধুনীয়া লাগিছিলে কাপোৰযোৰ 6800 টকাত আপোনালোকে ল'ব পাৰিব গোটা পটানত আৰু এজোৰ আমি ডাইটছ দেখাইছোঁ খুব ধুনীয়া টচ কটন আছে নেকি টচ কটন কাপোৰ আছে বা লৈছে নেকি ইহঁতি খুব ধুনীয়া এজোৰা কাপোৰ 7300 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে গোটেইখিনি ধুনীয়াকৈ চিলাই কৰি থোৱা আছে 7300 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এজোৰ আমি ডাইটছ দেখাইছোঁ জাকৈ ছোৱালী খুব ধুনীয়াকৈ জাকৈ ছোৱালী ডিজাইনত বনোৱা হৈছে আৰু জাকৈ ছোৱালীকেইজনী ধুনীয়াকৈ ব্লাউজ পিন্ধাই দিছে এটা কালাৰতে এজোৰা ল'ব পাৰিব 8500 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ হেভিকৈ কাম কৰা আছে 8700 টকাত 500 টকাত ল'ব পাৰিব মিচিং পতি আছে নেকি পতি পাটৰ আছে নেকি আছে নাই জানো বা চাই দিব লাগিব এজোৰা পিয়ৰ নুনি হয় খুব ধুনীয়া এজোৰা কাপোৰ ল'ব পাৰিব 6000 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 6000ত ল'ব পাৰিব যিহেতু অলপ হেভি আৰু লগতে কাম কৰা আছে আৰু এজোৰ আমি কটন চিল্ক কাপোৰ দেখাইছোঁ গুড ইভিনিং খুব ধুনীয়া এজোৰা কাপোৰ ল'ব পাৰিব 1750 টকাতে ল'ব পাৰিব পাটৰ ৰিহা আছে নেকি বগা পাটৰ ৰিহা আছে নেকি বগা পাটৰ ৰিহা আছে নে নাই জানো বা নাই নহয় বা চেলেংহে হ'ব টচ কটন দেখাব হৈ গ'ল সেইযোৰ আৰু এযোৰ কটন চিল্ক এযোৰা খুব ধুনীয়া ব্লু কালাৰ আৰু ৰেড আৰু হোৱাইট আদি এনেকৈ বচা আছে এযোৰা কাপোৰ ল'ব পাৰিব 1750 টকাত ল'ব পাৰিব টচ কটন কেইযোৰমান দিবাচোন এযোৰা খুব ধুনীয়া 1750 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব এযোৰা নুনি কটন হয় খুব ধুনীয়া এযোৰা কাপোৰ ফ্লেকতে এনেকৈ ৰেড আৰু অৰেঞ্জ দি কৰা হৈছে এযোৰা কাপোৰ 2350 টকাত আপোনালোকে ল'ব পাৰিব 2350 ল'ব পাৰিব খুব ধুনীয়া এযোৰা কাপোৰ 2350 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰ আৰু এখন আমি পিয়ৰ মুগা দেখাইছোঁ মেখেলা কালি দেখাবলৈ কৈ আছিলে কালি দেখাব আমি নেপালোঁ সেইটো কাৰণে আজি দেখাই দিছোঁ এইখনো খুব ধুনীয়া এনেকৈ মাল্টি কালাৰত কাম কৰা আছে এখন মেখেলা ল'ব পাৰিব 10500 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এখন আমি টচৰ চিংগুল মেখেলা দেখাইছোঁ এইখনো খুব ধুনীয়া হয় এইখন মেখেলা 2900 টকাতে আপোনালোকে ল'ব পাৰিব কিন্তু চিলাই কৰি দিয়া নহ'ব আৰু এযোৰ আমি ডাইটছ কাপোৰ দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব 7300ত ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা নাই তথাপিও ধুনীয়া কাপোৰযোৰা আৰু এযোৰ ডাইটছে দেখাইছোঁ য়েল্ল' কালাৰ মাজতো একো বুটা নাই ছাইডটো ধুনীয়াকৈ গছ বুটাই কাম কৰা আছে এযোৰ ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ চিলাই কৰি থোৱা আছে 6500 টকাতে আপোনালোকে ল'ব পাৰিব আৰু ধুনীয়াকৈ মেৰুণ কালাৰত বচা হৈছে আৰু ব্লাউজটো খুব ধুনীয়াকৈ এনেকৈ কাম কৰা আছে 6500 টকাত আপোনালোকে ল'ব পাৰিব আৰু এখন আমি চিংগুল টচৰ হোৱাইটত দেখাইছোঁ চাদৰ এখনো খুব ধুনীয়া হয় এখন চাদৰ 3200 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এখন আমি চাদৰ দেখাইছোঁ কেচ বচা ডিজাইনৰ চাদৰ আৰু ধুনীয়াকৈ দহি বাতি থোৱা আছে এখন চাদৰ ল'ব পাৰিব 2600 টকাত আপোনালোকে ল'ব পাৰিব আৰু এখন আমি চিংগুল চাদৰ দেখাইছোঁ এখন চাদৰ 3200 টকাতে ল'ব পাৰিব
নুনি কটনৰ মেখেলা চাদৰ দাম কিমান হ'ব? নুনি কটনৰ দাম মেখেলা চাদৰ যদি সেলাই কৰি থোৱা থাকে তেতিয়া হলে 2350 টকা হ'ব আৰু সেলাই নকৰা হলে মানে 2150 টকা ল'ব পাৰিব। এজোৰা পাট আৰু টছ বনাইছে সেম ডিজাইনত খুব ধুনীয়া এজোৰা কাপোৰ। এজোৰা কাপোৰ 8400 টকাতে আপোনালোকে ল'ব পাৰিব, 8500 টকাত ল'ব পাৰিব আৰু ধুনীয়াকৈ চিলাই কৰি থোৱা আছে। আৰু এযোৰ আমি পিয়ৰ টছৰ কাপোৰ দেখাইছোঁ, এযোৰাও খুব ধুনীয়া আৰু ধুনীয়াকৈ এনেকৈ কাম কৰা আছে। এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাতে আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে। আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব। আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434, এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয়। আৰু এযোৰা আমি ডাইটচ দেখাইছোঁ য়েল্ল' কালাৰ, খুব ধুনীয়াকৈ এনেকৈ বনোৱা হৈছে ডিজাইনটো আৰু ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা। এযোৰা কাপোৰ ল'ব পাৰিব 7800 টকাত আপোনালোকে ল'ব পাৰিব। কাপোৰযোৰ চিম্পুল যদিও খুব ধুনীয়া আৰু অকল গুণাই দি কাম কৰা আছে, সেইটো কাৰণে 7800 টকা ল'ব পাৰিব। আৰু এযোৰ আমি পাজক ডিজাইনৰ নুনি কটন দেখাইছোঁ, এযোৰা খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে। এযোৰা কাপোৰ ল'ব পাৰিব 2450 টকাত আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। 2450তে আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা। আৰু এযোৰা কাপোৰ পিন্ধিলে বহুত ধুনীয়া লাগে। আৰু এখন আমি ছিংগুল কটন গাড়ী দিয়া চাদৰ দেখাইছোঁ, এইখনো খুব ধুনীয়া, এইখন চাদৰ 1450 টকাতে ল'ব পাৰিব। আৰু এখন আমি ছিংগুল গেৰ' চাদৰ দেখাইছোঁ পদ্মিনী, এইখনো খুব ধুনীয়া আৰু এইখন চাদৰ 1800 টকাতে আপোনালোকে ল'ব পাৰিব। আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু এখন আমি নুনি গাড়ী দিয়া গেৰ' দেখাইছোঁ, এইখনো খুব ধুনীয়াকৈ কাম কৰা আছে, এইখন চাদৰ 1800 টকাতে আপোনালোকে ল'ব পাৰিব। আৰু এখন আমি ছিংগুল টছৰ মেখেলা দেখাইছোঁ, এইখনো খুব ধুনীয়া, এখন মেখেলা ল'ব পাৰিব 2900 টকাতে আপোনালোকে ল'ব পাৰিব, কিন্তু চিলাই কৰি দিয়া নহ'ব। আৰু এখন আমি পিয়ৰ টছ পিয়ৰ মুগা দেখাইছোঁ, এখন খুব ধুনীয়া, এইখন মেখেলা ল'ব পাৰিব 10500 আপোনালোকে ল'ব পাৰিব। ধুনীয়া লাগিছে বনালিছা, থেংক ইউ। এখন আৰু এখন আমি পিয়ৰ মুগা দেখাইছোঁ, এখনো খুব ধুনীয়া হয়, এখনো ল'ব পাৰিব 10500 ল'ব পাৰিব। মেখেলা এনেকৈ দেখাই দিছে, এখনো এখনো পিয়ৰ মুগাই হয়, এখনো ল'ব পাৰিব 10500 আপোনালোকে ল'ব পাৰিব। আৰু এযোৰ আমি ডাইটচৰ দেখাইছোঁ, ডিব্ৰুগড় ক'ত আছে দোকানখন? ডিব্ৰুগড় আমাৰ মিলন নগৰ অসমী সংঘৰ অপজিটতে আমাৰ দোকানখন আছে। এযোৰা ডাইটচ হয়, খুব ধুনীয়া এযোৰা কাপোৰ, এযোৰা কাপোৰ ল'ব পাৰিব 8500 টকাত আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে, 8500 ল'ব পাৰিব, ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা। আৰু এযোৰ আমি বেবী পিংকত নুনি কটন দেখাইছোঁ, এযোৰা খুব ধুনীয়া হয়, এযোৰা কাপোৰ ল'ব পাৰিব 2350 আপোনালোকে ল'ব পাৰিব, 2350 টকাত আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে আৰু ধুনীয়াকৈ চিলাই কৰি থোৱা আছে। আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434, এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয়। আৰু কাপোৰ কিবা পচন্দ হ'লে ভিডিঅ' কল কৰি চাব পাৰে, ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209। আৰু এযোৰ আমি নুনি কটন দেখাইছোঁ, খুব ধুনীয়া কালাৰটো, এযোৰা ল'ব পাৰিব 2350 আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে, 2350 টকাতে আপোনালোকে ল'ব পাৰিব। আৰু এযোৰা আমি লেভেণ্ডাৰ কালাৰ নুনি কটনে দেখাইছোঁ, এযোৰা খুব ধুনীয়া, অকল সূতাই দি এনেকৈ কাম কৰা আছে তথাপিও খুব ধুনীয়া লাগিছে। এযোৰা কাপোৰ ল'ব পাৰিব 2350 ল'ব পাৰিব, নুনি কটন চিলাই কৰি থোৱা কাপোৰ চব দামটো একেই হ'ব, 2350 আপোনালোকে ল'ব পাৰিব। আৰু যিহেতু চিলাই কৰি দিয়া নহ'ব সেইবোৰ কাপোৰ আপোনালোকে 2150 টকাত ল'ব পাৰিব। আৰু এযোৰা নুনি কটন হয়, খুব ধুনীয়া কালাৰটো আৰু ধুনীয়াকৈ সূতা গুণাই দি কাম কৰা আছে, এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাতে আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে, 2350 আপোনালোকে ল'ব পাৰিব। আৰু এযোৰা আমি নুনি কটন দেখাইছোঁ, এযোৰা খুব ধুনীয়া কালাৰটো, লাইট কালাৰ আৰু ধুনীয়াকৈ সূতাই দি কাম কৰা আছে, এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাতে আপোনালোকে ল'ব পাৰিব, খুব সুন্দৰকৈ কাম কৰা আছে, 2350 আপোনালোকে ল'ব পাৰিব, খুব সুন্দৰকৈ কাম কৰা আছে। আৰু এযোৰ আমি চেমিনুনি কাপোৰ দেখাইছোঁ, এযোৰা খুব ধুনীয়া পিংক কালাৰ, এযোৰা কাপোৰ ল'ব পাৰিব 5500 টকাত আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়া আৰু পতিও এনেকৈ এটা এটাকৈ বচা আছে আৰু মেখেলাখনো খুব ধুনীয়া,
5500 ত আপোনালোকে লব পাৰিব আৰু কাপোৰ জু সিলালে বহুত ধুনিয়া লাগিব দামটো হয়তো কম হ'ব পাৰে না জানো কৈহে দিছো মাটি হালৰ বুয়া পিয়ৰ ননি বৰ হ'ব নেকি মাটি হালৰ বুয়া পিয়ৰ ননি আছে আমাৰ সব মাটি হাল আৰু তাতি হালত বুয়াই হ'ব বা কিন্তু এতিয়া মাটি হালত বুয়াটো নাই নেকি চাই দিম বাৰু যদি আছে আমি দেখাম বাৰু এযোৰাও ডাইটছে হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 6500 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰা আমি য়েল্ল' কালাৰ নুনি কটন দেখাইছোঁ য়েল্ল' আৰু গ্ৰীণতে এনেকৈ বচা হৈছে খুব ধুনীয়া এযোৰা কাপোৰ 2350 ল'ব পাৰিব 2350 ল'ব পাৰিব দেখাবচোন দেখাই আছোঁ আমি মাজে মাজে মিচিং যোৰা আৰু এযোৰ আমি নুনি কটন দেখাইছোঁ এযোৰা খুব ধুনীয়া কালাৰটো লাইট কালাৰ আৰু ফুলবোৰ ধুনীয়াকৈ গ্ৰীণ কালাৰত বচা হৈছে ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে 2350 এযোৰা কাপোৰ ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে 2350 ল'ব পাৰিব আমাৰ লাইভটো যদি চাই আছে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো যোগাযোগৰ নাম্বাৰ হয় আৰু এযোৰ আমি নুনি কটন দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 2150 টকাত ল'ব পাৰিব যিহেতু এযোৰা কাপোৰ ৰেডি কৰি থোৱা নাই সেইটো কাৰণে 2150 টকাতে ল'ব পাৰিব আৰু এযোৰ আমি নুনি কটন দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 2150 টকাত ল'ব পাৰিব পদ্মিনী মিচিং যোৰা দেখাবচোন আমি মিচিং যোৰা দেখাই আছোঁ নহয় বাইদেউ টচ কটন দেখাব নি টচ কটন কেইযোৰমান নয় নয় উলিয়াই দিবাচোন যদি আছে বা আমি দেখাই দিম বাৰু এইযোৰ 2150 টকাতেই ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এইযোৰ আমি পিয় টচৰ কাপোৰ দেখাইছোঁ এইযোৰা খুব ধুনীয়া হয় এইযোৰা কাপোৰ ল'ব পাৰিব 9500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 9500তে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে 9500 টকাত ল'ব পাৰিব আৰু দহিটো খুব ধুনীয়াকৈ এনেকৈ বটা আছে ধুনীয়াকৈ কালাৰ দি পিনি দহিটো বটা আছে 9500 টকাত আপোনালোকে ল'ব পাৰিব আৰু এযোৰ আমি পিয়টচৰ কাপোৰ দেখাইছোঁ এযোৰাও খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 9500 টকাতে 8500 টকাত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 8500ত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু ৰেডি কৰি থোৱা আছে দহিটো খালি বটা নাই আৰু এযোৰ আমি টচ কটন কাপোৰ দেখাইছোঁ টচ কটন কাপোৰ চাওঁ বুলি কৈছে সেইটো কাৰণে আমি দেখাই দিছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ 3900 টকাতে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে অঁ এযোৰা 3900 টকা নহ'ব 4000 হ'ব কাৰণ কি দহিটো ধুনীয়াকৈ বাতি থোৱা আছে আৰু এযোৰ আমি পিয় টচৰ কাপোৰ দেখাইছোঁ এযোৰাও চিম্পুলত খুব ধুনীয়া আৰু প্ৰতিটো খুব ধুনীয়াকৈ ডাঙৰকৈ কাম কৰা আছে এযোৰা কাপোৰ ল'ব পাৰিব 8500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া এযোৰা কাপোৰ বাইদেউ দেখাবলৈ 8500 টকাত ল'ব পাৰিব এযোৰাও টচ কটন হয় খুব ধুনীয়া এযোৰা কাপোৰো 4000 টকাত আপোনালোকে ল'ব 41 হ'ব এযোৰা কাপোৰ খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে দহিও বাটা আছে আৰু ধুনীয়াকৈ চবখিনি চিলাই থোৱা আছে সেইটো কাৰণে 4100 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে পাজক দেখাওঁ পাজক কাপোৰ লৈছে যদি দেখাই দিম বাৰু এযোৰাও খুব ধুনীয়া হয় পিয় টচৰ মিচিং ডিজাইনৰ কাপোৰ হয় এযোৰা খুব ধুনীয়াকৈ বনোৱা হৈছে হেভিকৈ আৰু ধুনীয়াকৈ দহিটো বাতি থোৱা আছে লগতে আৰু ব্লাউজটো খুব ধুনীয়া হ'ব এযোৰ কাপোৰ ল'ব পাৰিব 10500 টকাত আপোনালোকে ল'ব পাৰিব ব্লাউজটো খুব ধুনীয়াকৈ কাম কৰা আছে 10500 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ খুব ধুনীয়া হয় এইটোত এযোৰা কাপোৰ 7300 টকাত ল'ব পাৰিব আপোনালোকে খুব ধুনীয়াকৈ কাম কৰা আছে কালি এনেকুৱা দেখাইছিলোঁ 7300 টকাতে আপোনালোকে এযোৰা কাপোৰ ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ হোৱাইট টচৰ আমি 110 বছৰীয়া ডিজাইন এটাই দেখাইছোঁ এযোৰাও খুব ধুনীয়া হয় এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 9500 টকাত আপোনালোকে ল'ব পাৰিব আৰু ধুনীয়াকৈ কটন দেখাবচোন এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ 9500 টকাতে আপোনালোকে ল'ব পাৰিব
9500 ল'ব পাৰিব আৰু এজোৰ আমি হোৱাইট টছৰ কাপোৰ দেখাইছো এজোৰা খুব ধুনিয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 7300 টকাতে আপোনালোকে ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শেয়ার কৰিব নেপাহৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ আছে 9365176434 এজোৰা কটন কেচাপাত হয় খুব ধুনিয়া কালাৰ আৰু ফুলটো ধুনিয়াকে ইয়েলো আৰু মাল্টি কালাৰতে বসা হৈছে এজোৰা কাপোৰ ল'ব পাৰিব 6000 টকাত আপোনালোকে ল'ব পাৰিব ধুনিয়াকে চিলাই কৰি থোৱা আছে কাপোৰযোৰা 6000ত এজোৰা কাপোৰ ল'ব পাৰিব খুব সুন্দৰকে চিলাই কৰি থোৱা আছে আৰু এজো আমি কটন কেচাপাত দেখাইছি এজোৰা খুব ধুনিয়া এজোৰা কাপোৰ ধুনীয়াকে চিলাই কৰি থোৱা আছে 3500 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ কাপোৰ যদি কিবা ভাল লাগিছে তেতিয়াহ'লে আমালৈ ভিডিঅ' কল কৰি চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় গুৱাহাটী কাংকান এইটো হয় হয় বা গুৱাহাটী ধেমাজি আৰু ডিব্ৰুগড় আমাৰ তিনিখন দোকান একেই হ'ব একে কাপোৰে পাব এজোৰা হোৱাইট টছে হয় খুব ধুনীয়া এজোৰা কাপোৰ 7300 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকে কাম কৰা আছে আৰু এযোৰ চেমিনুনি দেখাইছোঁ খুব ধুনীয়া এজোৰা কাপোৰ ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকে চিলাই কৰি থোৱা আছে 4500ত ল'ব পাৰিব আৰু এযোৰ দেখাইছোঁ চেমিনুনি এযোৰা খুব ধুনীয়া হেভিকৈ কাম কৰা আছে এযোৰা কাপোৰ ল'ব পাৰিব 5500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে 5500তে আপোনালোকে ল'ব পাৰিব যিসকলে আমাৰ কাপোৰ চাই আছে বোলে লাইভত কাপোৰ কিবা পচন্দ হোৱা নাই তেতিয়া আমালৈ ভিডিঅ' কল কৰি চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 সেইটো ভিডিঅ' কলৰ নাম হয় আৰু এযোৰ আমি কটন কেচাপাত দেখাইছোঁ এযোৰা খুব ধুনীয়া হেভিকৈ কাম কৰা আছে এযোৰা কাপোৰ ল'ব পাৰিব 6000 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে কালেকশ্যন থেংক ইউ বা 6000 টকাত ল'ব পাৰিব আৰু এযোৰ পাজ চেমিনুনি দেখাইছোঁ এযোৰা খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 5500 টকাত আপোনালোকে ল'ব পাৰিব খুব হেভি খালী এযোৰা কাপোৰ আৰু কালাৰটো খুব ধুনীয়া 5500 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এযোৰ আমি চেমিনুনি দেখাইছোঁ য়েল্ল' কালাৰ এযোৰ খুব ধুনীয়া আৰু ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ ল'ব পাৰিব 5500 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 5500ত ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰবোৰ আৰু এযোৰ চেমিনুনিয়ে দেখাইছোঁ এযোৰা খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 4800 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 4800 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ আমি পদ্মিনী কাপোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 3200 টকাতে আপোনালোকে ল'ব পাৰিব যিবোৰ ক'ত জেগাত আছে আপোনালোকৰ লোকেশ্যনৰ দোকানখন আমাৰ ডিব্ৰুগড়ৰ দোকানখন মিলন নগৰত আছে মিলন নগৰ অসমী সংঘৰ অপজিটতে আমাৰ দোকানখন আছে এযোৰা পদ্মিনী কটন হয় খুব ধুনীয়া এনেকৈ চেলবোৰ তাই এযোৰা কাপোৰ 3200 টকাতে আপোনালোকে ল'ব পাৰিব 3200ত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ 3200 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ ডিব্ৰুগড় দোকানখন আছে মিলন নগৰ অসমী সংঘৰ অপজিটতে আমাৰ দোকানখন আছে এযোৰা কটন কেঁচাপাত হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 6000 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে মিচিং আৰু এনেকৈ অসমীয়া ডিজাইনতে কাম কৰা আছে 6000 টকাত এযোৰা কাপোৰ ল'ব পাৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176444 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয় আমাৰ লাইভটো আজি ইমানতে সামৰিছোঁ পুনৰ কাইলৈ আপোনালোকক লগ পাম